বৰ ভাল বিহু নাচিলে কোৱালি দেই। ঐ আমাৰ গাঁৱৰ পৰা আৰম্ভ কৰি গোটেই ফাংচনৰ ডেকা ল'ৰাবিলাক একদম বলিয়া হৈ গৈছে। ঐ একদম এড্ৰেছ এড্ৰেছ দি মোৰ বেগ ভৰ্তি কৰি দিলে। গৌৰী শংকৰ ভৰালি চকু কিন্তু কম নহয় দেই, একদম জেগাত পেলাই দিলে। ঐ আমাৰ গাঁৱৰ ছোৱালী হৈ মোৰে চকুৰ কথাটো নপৰিলে। হ'ব চব অ'কে কৰি দিম, তই চিন্তাই নকৰিবি। ঐ মাৰক মাত, মই বাহিৰতে বহু মোৰ হাতে আংগে যা। পাৰ্টিটো মালদা কেনেবাকে কেছটো ফিটিং কৰিব পাৰিলেই মই গছ গজা মানুহ এটা হৈ যাম। তুমি মই কি বা সকামত আহিলা? হেৰি আমাৰ ঘৰত বহিবা জানো? অকণমান বহিম বুলি আহিছো দিয়কচোন। মই পিছে নব বৰ বেছি সময় বহিব নোৱাৰো, এই পহু খোৱাত কেছ এটা ফিটিং কৰিবগে লাগে। জানেই নহয় মই সেইবিলাককে কৰি ফুৰো, মুঠতে উপযুক্ত পাত্ৰিক উপযুক্ত পাত্ৰৰ হাতত গতাই দিব লাগে। ছোৱালীয়ে কিন্তু নবৌ বিহু নাচি ফালি দিছে দেই। এইবোৰ চব ৰং মনৰ কাৰণে হৈছে বুজিছে, নহ'লে জানাই দেখোন। একেদিনাখন কথা কাৰণে নাম ঘৰত ওলাইছিল নহয়। এইবিলাক বাদ দিয়ক, মুঠ কথা হ'ল মিতিৰ ওলাইছে। মিতিৰ বুজা নাই? অঁ কেলেই? অ' সেইদিনাখন ফাংচনত যে এই প্ৰাইজ দিয়া মানুহজন ভৰালি, তেখেতৰ ল'ৰা। ও নবৌ, মাক বাপেক আৰু ল'ৰাটো, ঘৰত আৰু বেলেগ প্ৰাণী নাই। চাকৰে নাকৰে গোটেই ঘৰ একেবাৰে উভৈ নদী হৈ আছে, একোৱেই কুটা গছ নকৰিলেই হয়। মুঠতে নবৌ, সেইখন ঘৰলৈ তাইক যদি দিব পৰা যায় নহয়, তাই একেবাৰে সোণৰ চৰুতহে হাত দিবগৈ। নবৌ এয়া চাওকচোন, এয়া সাক্ষাৎকাৰটি। অ নবৌ, এই সম্বন্ধটো আহোঁতেই আমাৰ সম্বন্ধটো কিন্তু কটকটীয়া কৰি দিব লাগে। যদি তোমাৰ ছোৱালীজনী পচন্দ হৈছে নহয় তেন্তে আমি যোৱাৰ আগতে গৈ পেলাই লগ ধৰি আহিব পাৰিবা। তোমালোকৰ যদি পচন্দ হৈছে তেন্তে হে বাবাই লাজ কৰিছে, মই তেওঁ মুখখন দেখিয়ে গম পাইছোঁ নহয় তেওঁ যে পচন্দ কৰিছে। আপুনি এটা কাম কৰিব, মোক সিহঁতৰ ঘৰলে তেওঁ কাবা যাবলৈ ক'ব, কথাটো তেওঁলোকক জনাই থ'ম। তেন্তে বাবাই এবাৰ সিহঁতৰ ঘৰলৈ গৈ ছোৱালীজনী চাই আহক, আৰু যদি ভাল লাগে ফাইনেল কৰি আহক। এটা কথা নকৰি নো আৰু কিন্তু দেই, ল'ৰা ছোৱালী হ'লে যোৱাটো কিন্তু একেবাৰে পাৰ্ফেক্ট যোৱা হ'ব। অ' বাইদেউ আপুনি কিন্তু বুন্দিয়া ভুজিয়া খোৱাবই পাৰে। বহুদিনৰ পৰা কথা কম কম বুলি ক'ব পৰা নাই, আচলতে তোক দেখাৰে পৰা মই তোক ভাল পাই পেলাইছো। লাইনটো কিবা ভাল লগা নাই, অলপ অলপ কিবা বেলেগ ষ্টাইলত কৈছেচোন। মই আচলতে তোৰ কাৰণে যিখিনি কৰিলো সেয়া তোক ভাল পাওঁ কাৰণে, পাগল হৈছ নেকি? না না না, এনেকৈ ক'লে তাই তোক স্বাৰ্থৰ পাওঁ বুলি ভাবিব, যি হ'ব তাৰে কৈ দে, মই তোক ভাল পাওঁ। মই তোক ভাল পাওঁ তাৰে কোনো ষ্টাইলিছ নহ'ব, কিবা গঞা গঞা লাগিব নেকি? ন তই চুপ, অ'কে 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 শান্ত হ। হে ভগৱান, মোৰ এই সূক্ষ্ম মগজুত অকণমান শক্তি দিয়া।
যাতে মো আগত মুখখন খুলি কব পাৰো। এনেকুৱা প্ৰেক্টিছ কৰি লাভ নাই, তাইক সন্মুখত বহুৱাই বুকুৰ সকলো কথা উজাৰি দিম। ওৰংম, তাই তোক ভাল পায়নে? তাই তোকে ভাল পায়। সঁচাই কৈছেনে? সোনকালে কিবা এটা কৰিব লাগিব। মোৰ বিষয়ে গাঁৱৰ মানুহবোৰৰ মুখত বুবু বাবা চলিয়ে থাকে। সেইবোৰ শুনিও আপুনি? আচলতে মই যিটো পৰিৱেশত ডাঙৰ দীঘল হৈছোঁ, আমাৰ ঘৰৰ মানুহবিলাকে এইবিলাক কথাত অকণো বিশ্বাস নকৰে। আৰু মা দেউতাৰ কথাত আজিলৈকে মই অবাধ্য হোৱা নাই। তথাপিও যিহেতু বিয়া বাৰুৰ কথাটো, আৰু যিজনী ছোৱালীৰ লগত মই গোটেই জীৱন পাৰ কৰিম তাইক এবাৰ লগ পাব বিচাৰিছোঁ। কিয় জানা, মোৰ মনতো এজনী ছোৱালীৰ প্ৰতিচ্ছবি মই আঁকি থৈছোঁ। আৰু তাইৰ সৈতে তোমাৰ মিল আছেনে নাই সেই সন্দেহটো দূৰ কৰিবলৈহে তোমাৰ ওচৰলৈ আহিছিলোঁ। আপোনাৰ সন্দেহটোৰ হ'লনে? মোৰ মনৰ ভিতৰত থকা ছোৱালীজনীতকৈও তোমাৰ তাত বেছিহে বিচাৰি পাইছোঁ। তোমাৰ যদি সন্মতি আছে তেন্তে তোমাক মই আজিৰ পৰা জানমণি বুলি মাতিম।